রঙালী কি খবর রঙালী হয়ে আছে ইয়াদ এতিয়া আর আমি অল্প পিছন রঙালীলে যাম চাম কত কত কি হয়ে আছে তো ভিডিওটা সবাই চাই যাব বহুত মজা হবলে গে আছে তো এইটো আসলে গুৱাহাটীত হৈ থকা রঙালী প্রোগ্রামটোৰ থুলমূল এটা আইডিয়া জুবিন দা অহাৰ আগত আমি গুচি আহিলোঁ বেলেগ বেলেগ সিংগাৰসকলো আহিবলৈ আছিল এটাৰ আগতে আমি গুচি আহিলোঁ আৰু খুব ধুনীয়া এটা মিক্সাৰ আছিলে কালচাৰৰ যেনেকৈ এফালে ৰেপ চলি আছিলে এফালে ডি জে চলি আছিলে এফালে আপোনাৰ বিহু চলি আছিলে থলুৱা খাদ্যৰ সম্ভাৰ আছিলে বেলেগ বেলেগ আৰ্টিষ্ট গোট খাইছিলে চ' মোটামুটি খুব এটা কালচাৰেলৰ সংমিশ্ৰণ বুলি আমি যিটো কওঁ তেনেকুৱা ধৰণৰ এটা প্ৰগ্ৰেম আছিলে ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় জনাব আৰু ভিডিঅ' আহিব নেক্সটত আৰু সেইখিনি আপোনালোকে চাবলৈ যদি বিচাৰে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব আজিলৈ ইয়াতে ৰৈছোঁ গুড বাই